প্ৰিয় দৰ্শক, আগন্তুক বিধানসভা নিৰ্বাচনৰ লগত সংগতি ৰাখি ফৰ্ম 17A বা ৰেজিষ্টাৰ অফ ভোটাৰ্ছক ছেকেণ্ড পুলিং অফিচাৰে ভোট গ্ৰহণৰ সময়ত কেনেকৈ ফিল আপ কৰি যাব লাগে তাৰ বিষয়ে আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। ভোট গ্ৰহণ আৰম্ভ হোৱাৰ আগতে ছেকেণ্ড পুলিং অফিচাৰে ফৰ্ম 17A বা ৰেজিষ্টাৰ অফ ভোটাৰ্ছক লৈ পোনপ্ৰথমতে ষ্টেটৰ নামটো ইয়াত লিখি দিব লাগে আৰু কনষ্টিটুৱেঞ্চি এছেম্বলি কনষ্টিটুৱেঞ্চিৰ নং আৰু নামটো এইখিনিত লিখি দিব লাগে। আপোনাক এছাইন কৰা পুলিং ষ্টেচনৰ নম্বৰ আৰু নামটো এইখিনিত এনেকৈ লিখি দিব লাগে। মাৰ্ক কপি অফ ইলেক্টৰেল ৰুলখনৰ খণ্ড নম্বৰ বা পাৰ্ট নম্বৰটো ইয়াত লিখি দিব লাগে। ওপৰত ব্যৱহাৰ কৰা এই গোটেই তথ্যখিনি আপোনাৰ পুলিং ষ্টেচনত ব্যৱহাৰ কৰা মাৰ্ক কপি অফ ইলেক্টৰেল ৰুলখনতে দিয়া থাকে। যিহেতু ভোট গ্ৰহণ ষ্টাৰ্ট হোৱাৰ আগে আগে কণ্ট্ৰল ইউনিটৰ টোটেল ভোটটো 0 হয়, গতিকে আপোনাৰ ৰেজিষ্টাৰ অফ ভোটাৰখনৰ এইখিনিতে ৰঙা চিয়াহীয়েদি টোটেল ইন দ্য কণ্ট্ৰল ইউনিট চেক এণ্ড ফাউণ্ড টু বি 0 বুলি এনেকৈ লিখি দিব লাগে। তাৰপিছতে ফাৰ্ষ্ট পুলিং অফিচাৰে ভোট দিবলৈ অহা মানুহজনৰ ভোটাৰ চিৰিয়েল নম্বৰটো জোৰকৈ চিঞৰি দিলে সেই চিৰিয়েল নম্বৰটো ৰেজিষ্টাৰ অফ ভোটাৰখনৰ 2 নম্বৰ কলমত লিখি যাব লাগে। ভোট দিবলৈ অহা মানুহজনে এপিক বা ভোটাৰ শ্লিপ যদিহে লৈ আহে, তেতিয়াহ'লে ৰেজিষ্টাৰ অফ ভোটাৰখনৰ 3 নম্বৰ কলমত EP লিখি 4 নম্বৰ কলমত তেওঁৰ চহী বা টিপ চহী ল'ব লাগে। 60 নং ভোটাৰ চিৰিয়েলত থকা ভোটাৰগৰাকী যদিহে পান কাৰ্ড লৈ আহে, তেতিয়া 3 নম্বৰ কলমত PC লিখি PCৰ পিছতে পান কাৰ্ডৰ শেষৰটো 4টা সংখ্যা লিখি দি 4 নম্বৰ কলমত চহী বা টিপ চহী ল'ব লাগে। ক্ৰমিক নং 3ত ভোট দিবলৈ অহা মানুহজনে যদি পৰিচয় পত্ৰ হিচাপে ড্ৰাইভিং লাইচেন্স লৈ আহে আৰু তেওঁৰ ভোটাৰ চিৰিয়েল নম্বৰ যদি 78 হয়, তেতিয়া 2 নম্বৰ কলমত 78টো লিখি 3 নম্বৰ কলমত ড্ৰাইভিং লাইচেন্সৰ কাৰণে DL লিখি ড্ৰাইভিং লাইচেন্সৰ শেষৰটো 4টা সংখ্যা লিখি দিব লাগে আৰু লগতে 4 নম্বৰ কলমত তেওঁৰ চহী বা টিপ চহী ল'ব লাগে। ক্ৰমিক নং 4ত ভোট দিবলৈ অহা মানুহজনে এপিক বা ভোটাৰ শ্লিপ যদিহে লৈ আহে আৰু লগতে তেওঁৰ ভোটাৰ চিৰিয়েল নম্বৰ যদিহে 9 হয়, তেতিয়া 9টো 2 নম্বৰ কলমত লিখি আৰু 3 নম্বৰ কলমত EP লিখি 4 নম্বৰ কলমত তেওঁৰ চহী বা টিপ চহী ল'ব লাগে। আৰু ধৰি ল'লোঁ সেই মানুহজনে ৰেজিষ্টাৰ অফ ভোটাৰত টিপ চহী মাৰাৰ পিছত আৰু লগতে বাওঁ হাতৰ তৰ্জনী আঙুলিত অমোচনীয় চিয়াহী লগাই লোৱাৰ পিছত ভোট দিবলৈ মান্তি নহ'ল, তেতিয়াহ'লে 5 নম্বৰ কলমত ৰিফিউজ টু ভোট লিখি তেওঁৰ চহী বা টিপ চহীটো তলত ল'ব লাগে আৰু লগতে ওচৰতে চাইন অফ প্ৰিজাইডিং অফিচাৰৰ চহীটো ল'ব লাগে। আপোনাৰ কেন্দ্ৰত কোনোবা এজন EDC ভোটাৰে ভোট দিবলৈ আহিলে তেওঁ লগত লৈ অহা ইলেকশ্যন ডিউটি চাৰ্টিফিকেটখন লৈ ইলেকশ্যন ডিউটি চাৰ্টিফিকেটত থকা সম্পূৰ্ণ বিৱৰণ যেনেকৈ ভোটাৰ চিৰিয়েল নম্বৰ, ভোটাৰ খণ্ড নম্বৰ বা ভোটাৰ পাৰ্ট নম্বৰ আৰু লগতে বিধানসভা সমষ্টিৰ নং আৰু নামটো ইয়াত লিখি ল'ব লাগে। আৰু লগতে পৰিচয় পত্ৰ হিচাপে যদি এপিক বা ভোটাৰ শ্লিপ লৈ আহে, তেতিয়া 3 নম্বৰ কলমত EP লিখি 4 নম্বৰ কলমত তেওঁৰ চহী বা টিপ চহীটো ল'ব লাগে আৰু লগতে ৰিমাৰ্কছৰ কলম বা 5 নম্বৰ কলমত EDC লিখি ল'ব লাগে। ধৰি ল'লোঁ ভোট গ্ৰহণ সমাপ্ত হোৱাৰ আগে আগে মানুহ এজন ভোট দিবলৈ আহিলে আৰু তেওঁৰ ভোটাৰ চিৰিয়েল নম্বৰটো 142, তেতিয়াহ'লে 2 নম্বৰ কলমত 142 লিখি আৰু যদিহে সেই মানুহজনে পৰিচয় পত্ৰ হিচাপে এপিক বা ভোটাৰ পৰিচয় পত্ৰ লৈ আহে, তেতিয়া 3 নম্বৰ কলমত EP লিখি 4 নম্বৰ কলমত তেওঁৰ চহী বা টিপ চহীটো লৈ তালিকাখনৰ একদমবাৰে তলত দ্য লাষ্ট চিৰিয়েল নাম্বাৰ অফ ভোটাৰ ৰেজিষ্টাৰ ফৰ্ম 17A ইজ 142 এনেকৈ ৰঙা চিয়াহীয়েদি লিখি ল'ব লাগে। তাৰপিছতে তলত ছেকেণ্ড পুলিং অফিচাৰ, পুলিং এজেণ্টসকল আৰু প্ৰিজাইডিং অফিচাৰে চহী মাৰিব লাগে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।